2023 চনৰ 26 জানুৱাৰীৰ 74তম ৰিপাব্লিক ডে হিচাপে আপোনালোকক স্বাগতম জনাইছোঁ। হেপী ৰিপাব্লিক ডে। হেল্ল' ফ্ৰেণ্ডছ, তোমালোকে কেনেকুৱা আছে? মই আশা ৰাখোঁ তোমালোকে ভালে আছে। আজি আমি ভিডিঅ' লৈ আহিলোঁ এটা নতুন ভিডিঅ', যোনটো আমাৰ বহুতে কমেণ্ট কৰিছিল যে কেনেকৈ এটা PRC নহ'লে এপ্লাই কৰিব পাৰিম জানো, আগতে কোৱালিফাই এইচএছ আছিল, মানে সেইবিলাক আকৌ কমপ্লিট কৰি এতিয়া গ্ৰেজুৱেশ্যন কৰিব পাৰিম নে নাই। তো অসম পুলিচৰ যোনবিলাক এপ্লাই, তো সেই এপ্লাই সম্পৰ্কে আমি আপোনালোকক মানে বুজাই দিম কেনেকৈ কৰিব লাগে। ভিডিঅ'টোৰ লাষ্টত আমি এটা ইম্পৰ্টেণ্ট বস্তু আপোনালোকক দেখাম, যোনটো দেখালে আপোনালোকে মানে এটা উৎসাহিত হ'ব। ভিডিঅ'টো লাষ্টলৈকে দেখি থাকিব। তো এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আমাক কমেণ্ট কৰিছিলে, তাৰপিছত এজনে কমেণ্ট কৰিছিল মিতালী গগৈয়ে কমেণ্ট কৰিছিল যে PRC নহ'লে এপ্লাই কৰিব পাৰিমনে জনাব। PRC নহ'লে আপুনি এপ্লাই কৰিব পাৰিব, কিয় নোৱাৰিব, কাৰণ PRC তাতে ষ্টাৰ মাৰ্ক দিয়া নাই, আৰু PRC ময়ো দিয়া নাই। মোৰ ভিডিঅ' নিশ্চয় আপুনি দেখিছে, মই PRC নিদিয়াকৈ এপ্লাই কৰিছোঁ, কাৰণ PRCটো মোৰ বহুত দিন হৈছিল মোৰ PRCটো উঠোৱাৰ, তো মই সেইকাৰণে দিয়া নাছিলোঁ। আকৌ সঞ্জু সাজিতে কমেণ্ট কৰিছিলে যে আগতে কোৱালিফিকেশ্যন এইচএছ দিয়া আছিল, এতিয়া গ্ৰেজুৱেশ্যন কমপ্লিট হ'ল, তাতে সেইটো আপলোড কেনেকৈ কৰিম সেইটো কৈ দিয়ক। তো তাতে আপলোড কৰিব পাৰিব আপুনি। প্ৰথমতে আপুনি SLPRB অফিচিয়েল ৱেবছাইটত গৈ লগ ইন কৰিব। লগ ইন কৰাৰ লগে লগে যদি প্ৰথম লগ ইন কৰাৰ লগে লগে আপোনাৰ কোৱালিফিকেশ্যন যোনটো ছিষ্টেম, তাতে এটা ছিষ্টেম পাব। তাত কৰাৰ লগে লগে গ্ৰেজুৱেশ্যন পষ্ট গ্ৰেজুৱেশ্যন এইবিলাকে পাব। তাতে আপুনি প্ৰথমে এইটো কৰি ল'ব পাৰিব। নহ'লে তুমি নতুনকৈ ৰেজিষ্টাৰ কৰিবা আৰু সেইটো দি এপ্লাই কৰিবা, আৰু সেইখনত এডমিট কাৰ্ড আহিব। যেতিয়া তুমি এইখন এডমিট কাৰ্ড বাহিৰ কৰি এক্সাম দিবলৈ যাবা, আৰু এইটোৱে তোমাৰ ID থাকি যাব। একো চিন্তা কৰিব নালাগে, ৰিজেক্ট নহয়। এবাৰ ছাবমিট দিয়াৰ পিছত আকৌ চেঞ্জ কৰিব নোৱাৰিব আপুনি। তাৰপিছত আৰু এজন আছে SN, যোনে নাম লিখা নাই, S.N। তো সি কৈছিল দাদা মোৰ এক্সাঞ্চ আপলোড নকৰিলেও ষ্টাৰ মাৰ্ক নাছিল, ৰিজেক্ট হ'ব নেকি? তাৰমানে ইয়াতে কৈছে কি যে ষ্টাৰ মাৰ্ক নাথাকিলে কি, আপুনি যিটো মানে প্ৰথমে যে আপুনি ৰেজিষ্টাৰ কৰিছিলে, ৰেজিষ্টাৰ কৰোঁতে আপোনাৰ যিটো এক্সাঞ্চ নাম্বাৰ আপুনি দিছে, ঠিক আছে, এতিয়া এক্সাঞ্চ নাম্বাৰটো দিছে আপুনি, দি কিনে ৰেজিষ্টাৰ কৰিছিলে। যেতিয়া লগ ইন কৰাৰ পিছতে এতিয়া আকৌ এক্সাঞ্চ যোনটো চাৰ্টিফিকেট দিয়া নাই। আগৰ পৰা এনেকুৱা যে এক্সাঞ্চ নহ'লে আপুনি যিকোনো চৰকাৰী চাকৰি বা যিকোনো চাকৰিৰ কাৰণে আপুনি প্ৰযোজ্য নহয়। তো সেইকাৰণে এক্সাঞ্চটো দিবই লাগিব। এইটো মানে ইয়াতে কৈছে, আৰু ষ্টাৰ মাৰ্ক নাথাকিলেও এইটো দিব লাগিব বুলি কৈছে আৰু। তো এইকাৰণে কিবা হ'ব পাৰে। তো নেক্সট আমাৰ আছিল ট্ৰিপিংছ গেমাৰে কৈছে যে দাদা এতিয়া এডিশ্যনেল কোৱালিফিকেশ্যনৰ ডিটেইলত ডিগ্ৰী চাৰ্টিফিকেট আপলোড কৰিলেও এতিয়া ডিলিট কৰিব পৰা নাই, জনাবচোন কেনেকৈ ডিলিট কৰিম। তো আপলোড কৰি দিয়াৰ পিছত আপুনি ডিলিট কৰিব পাৰিব। যদি আপলোড কৰি দি কিনে আকৌ ফাইনেল ছাবমিট মাৰি দিয়াৰ পিছতে সেইটো আপুনি কেতিয়াও ডিলিট কৰিব নোৱাৰিব, সেইটো আপোনাৰ থাকি যাব। আৰু একো নহয়, এডিশ্যনেল কোৱালিফিকেশ্যনৰ তাতে আপুনি যে আপলোড কৰিছে, কিবা কাৰণত হয়তো আপলোড কৰিছে, একো নহয়, সেইটো আপোনাৰ ন' টেনশ্যন, কৰিব নালাগে। সেইটো এডিশ্যনেল হয় ন, সেইটো একো নহয়। আপলোড তাতে যি কি আপলোড নকৰক কিয়, তাতে মানে সেইটো মানে নহয়। আপোনাৰ কোৱালিফিকেশ্যন যদি ডিগ্ৰীলৈকে থাকে, ডিগ্ৰীলৈকে ঠিক থাকিলে আপোনাৰ একো নহয়। তো আজি আছিল এইকেইটা আমাৰ কমেণ্টত সুধিব লগা কুৱেশ্যনৰ এনচাৰসমূহ দি আছোঁ। তো আপোনালোকক লাষ্টত দেখাই দি আছোঁ আমি কেইটামান। আজি যিটো 26 জানুৱাৰী আমি প্ৰেড কৰিলোঁ, তো আমাৰ প্ৰেড অলপ চাব পাৰে। লাষ্টত মই প্ৰেডটো দি আছোঁ, মই প্ৰেড কৰিছোঁ। আপোনালোকে আহিব অসম পুলিচত এপ্লাই কৰিব। বহুত এপ্লাই আমি কৰি আপোনালোকক দেখুৱাইছোঁ। যোনটো এক্সাইজ কনষ্টেবল যোনটো, সেইটো আমি এপ্লাই কৰিছোঁ। আপোনালোকে সেইটো এপ্লাই কৰিব। আকৌ আৰু এটা আছে আসাম ফৰেষ্ট বেটেলিয়ানৰ যোনটো পষ্ট, সেইটো আমি এপ্লাই কৰিছোঁ। আপোনালোকে সেইটো এপ্লাই কৰিব। ইয়াতে আই বটনত লিংক দিয়া থাকিব, আপোনালোকে যাই কিনে ফুল ভিডিঅ' দেখিব, তাৰপিছতে আপোনালোকে এপ্লাই কৰিব। আৰু এপ্লাই কৰোঁতে সাৱধান, আপোনাৰ ফটোখনৰ বেকগ্ৰাউণ্ড আপুনি চেঞ্জ কৰি ল'ব, মানে হাইড কৰি ল'ব। তো ঠিকে আছে, আজিৰ কাৰণে এইখিনিয়ে। ভিডিঅ'টো ভাল লাগিলে আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানেও
প্ৰতীকী পথত অংশগ্ৰহণকাৰী বিভিন্ন বিভাগক সাজু হৈ থাকিবলৈ মই অনুৰোধ জনালোঁ। जिल्हा साहित्य समिति